सीधा दौरी आ धाव लान घाप घूप मारे मार पे मैं कैश बस टका चका लै पे कि मैं मैं भर तो हवा ना मैं ऊपर बाटी आया गोटे दिन पंद्रह बीस मान हो जाए ना मोर डिंगे तो मैं पिछफाले गुस घाप मारे मोर नाम श्यामल दत्त पान मसला पपू बापी दुकान तीन दुकान गाड़ी सारी भांगी से तार नाम से नारिकल नारिकल सबे जाने फुलटर थके माकर नाम सदनी दास कैसे কোনোবা খুদিছো গাঁৱৰ মানুহ পৰা খুদিছো মাকে চাকৰি কৰে আপোনাৰ কি ইয়াত কি দোকান কি হৈছে আজি মানে হি হঠাৎ আহিছে মই অকল অকল দোকানত আছিলোঁ ঠিক আছে হি আহি পেলাই ডাইৰেক্ট গাঁৱতে ইমান ডাঙৰ লৈ আহিছে তো আহি পেলাই কৈছে যে তই টকা ওলা কৈছো কি কিহৰ কাৰণে টকা ওলাম মই পকেটত এটা বিশ টকা আছিল মই কৈছো যে ল চাহ পানী কিবা খালিবি কয় বিশ টকা দি কি কিয় দিব আহিছে মোৰ অফিচৰ জ্বলি গ'ল তই টকা ওলা কৈছো কিমান লাগে কয় হাজাৰ টকা লাগিব ফাৰ্ষ্টত কৈছে ঠিক আছে হাজাৰ টকা লাগিব মই কৈছো হাজাৰ টকা মই দিব নাই পঞ্চাছ টকা একশ টকা যি লাগে লৈ যা কয় দাদাগিৰি কৰিব আহিছ কয় দোকান বোলে জ্বলাই দিম ঠিক আছে লগতে সি ঘাপ মাৰি গ্লাছখন ভাঙি দিছে কয় এইখনক ভাঙি দিম তাৰপিছত এনেকৈ ধৰিছে কয় তোকো বোলে ঘপিয়াউৰি মই দুটা ডাকাতি কৈছোঁ এই দুটা মাতা কৈছোঁ তাৰপিছত সি কেছ খোল কেছত যি আছিল ওপৰত যি আছিল তাকে লৈ গ'ল কিমান টকা লৈ গ'ল চাৰি পাঁচ হাজাৰ ছয় হাজাৰ তেনেকৈ হ'ব কিহৰ অফিচ ৰুম চলিছে বুলি কৈছে আপুনি হা কিহৰ অফিচ ৰুম আছিলে তাই অফিচ ৰুম এই ঘৰটোকে অফিচ ৰুম বুলি গুণ্ডামি কৰিব গুণ্ডামি কৰি আহিছে মানে সন্ধিয়াতে গুণ্ডামি কৰিব সন্ধিয়া নাইকলৰ গুণ্ডামি নাইকলৰ গুণ্ডামি আপোনাৰ নামটো মোৰ নাম পাপুদেৱ আৰু দোকানখনৰ নাম দোকানখনৰ নাম বকুল ভাণ্ডাৰ এটো কি নাৰিকল গুণ্ডা নাৰিকল গুণ্ডা নাৰিকল আপোনাৰ মানে টকা খুজিছে হি দাও চাই মই পিছপিনে গুচি গলো পিছতে ইয়াত মানে ঘাপ মাৰি দিছে আপোনাৰ টকা লৈছেনে নাই মোৰ পৰা লোৱা নাই আপোনাৰ দোকানত খালি ঘাপ মাৰিছে অঁ খালি ঘাপ মাৰিছে মই বেক হৈ গৈছোঁ নহ'লে ঘাপটো মোৰ গাঁৱতেই লাগে মোৰ নাম কমল দত্ত